নমস্কাৰ, আজি মই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে ঘৰতে মোজা কি ধৰণে তৈয়াৰ কৰিব তাকেই দেখুৱাব বিচাৰিছোঁ। ইয়াৰ কাৰণে প্ৰথমে ভৰিৰ বুঢ়া আঙুলিৰ পৰা গুৰুহালৈকে ভৰিটোৰ মুঠ দৈৰ্ঘ্য উলিয়াই ল'ব লাগিব। মোৰ ভৰিটোৰ মুঠ দৈৰ্ঘ্য 9 ইঞ্চি আৰু মই তাৰ লগত 1.5 ইঞ্চি এটা যোগ কৰি লৈছোঁ। আপোনালোকেও ভৰিটোৰ মুঠ দৈৰ্ঘ্যৰ লগত 1.5 ইঞ্চি এটা যোগ কৰি ল'ব। এইবাৰ আকৌ ভৰিৰ পতাৰ যিডোখৰ আটাইতকৈ বহল ঠিক সেই তাতে মই ইঞ্চি টেপডাল লৈ জোখ লৈছোঁ আৰু আপোনালোকেও এনেদৰে জোখ লৈ ল'ব। আৰু ইয়াৰ লগত যিমান মুঠ ইঞ্চি পায় তাৰ লগত আকৌ 1 ইঞ্চি এটা যোগ কৰি ল'ব লাগিব। এইবাৰ মই 9x10.5 ইঞ্চি জোখত 4 ডোখৰ কাপোৰ কাটি লৈছোঁ আৰু মই যিডোখৰ কাপোৰ কাটি লৈছোঁ এইটো হৈছে গৰম কাপোৰ আৰু এই কাপোৰটো যদি ষ্ট্ৰেচেবল হয় তেতিয়াহ'লে বেছি ভাল হয়। এইটো মোৰ ষ্ট্ৰেচেবল কাপোৰ নহয়, ইয়াৰ ফিটিংটো ইমান ভাল নাহিব। যদি আপোনালোকে বনায় তেতিয়া সদায় ষ্ট্ৰেচেবল কাপোৰহে ব্যৱহাৰ কৰিব।